কালি ৰাতি বৰকুণৰ হেতৰ কিতাপ পত্ৰবোৰ কিছুমান টিটি গল এটি বাহিৰতে আছে কিতাপ পত্ৰবোৰৰ একো ঠিকানাই নাই ক'ত আছে আইডেণ্টি ক'ত আছে সব মানে বহুত দিগদাৰি আৰু সেইখিনিৰ কাৰণে প্ৰব্লেমবোৰ ফেচ কৰিবলগীয়া হৈছে সবে বাহিৰতে আছিলে কিতাপ পত্ৰবোৰ টিটি গল কোন ক'ত যাব ঠিকনা নাই এতিয়া সেইকাৰণে সেইটোৱে যদি আমাৰ ওচৰ যদি এম এল এ কিবা আগতে হেল্প নকৰি দিলে এম এল এ ছাৰে ছাইন কৰি দিলে বুলি আমি শুনিছোঁ আমাৰ এই এৰিয়াখন এভিকশ্যন কৰাৰ কাৰণে তেখেতে ভাবিব কাম আছিলে আগৰ পৰা ষ্টে অৰ্ডাৰ থকাৰ পাছতো তাহাঁতি মানে ভাঙি দিলে আৰু সেইটো কোৰ্টৰো মানে সেইটো অপমান কৰা হ'ল সেইটোৰ প্ৰতি মানে একশ্যন লোৱা আমাৰ ষ্টুডেণ্টখিনিৰ জেন্টছ পুলিচে পূৰা ডিঙি ধৰি ধৰি টানিছে সেইখিনি ক্ষেত্ৰতো কিবা একশ্যন ল'লে ভাল হৈছিলে মানে আমাৰ ইউনিফৰ্মৰ একো ভেল্যু নাই এতিয়া আমি চবে কলেজলৈ ওলাইছিলোঁ তেতিয়া এনেকৈ আহিলে জে চি পি আহিলে তেতিয়া কলেজলৈ যাব নোৱাৰিলোঁ আমি চবে ইয়াতে আছিলোঁ তেতিয়া আমাৰ মানে আইডেণ্টি কাৰ্ড ধৰি ধৰি পূৰা টানি দিয়া নিচিনা জেন্টছ পুলিচ আছিল জেন্টছ পুলিচ আছিলে ইমান নাজানো অঁ জেন্টছ অঁ আৰু আমাৰ ষ্টুডেণ্টবোৰৰ গল মানে ডিঙিটো এনেকৈ চেপি দিছে মানে এই সৰু ছোৱালীবোৰৰ চুলি টানি দিছে ইমান সৰু সৰু ছোৱালী ল'ৰা ছোৱালীবোৰ আছিলে লাঠি চাৰ্জ কৰিছে ইউনিফৰ্মৰ থকা ষ্টুডেণ্টখিনিৰ একো থেতৰ ভেল্যু নাই আমাৰ চবে উঠি আহিব কাম আছিলে আমাৰ ষ্টুডেণ্টখিনিৰো আমাৰ ইউনিফৰ্মৰ একো ভেল্যু নাই সেইকাৰণে অসম চৰকাৰক কিনো ক'ম আৰু তাহাঁতি আমাক এনেকুৱা অৱস্থাত আনি ডেভেলপ কৰিব বিচাৰিছে সেইটোৱে আৰু আমাক যদি কিবা কৰে কিবা একশ্যন লোৱাত হেল্প কৰে সেইটোৱে আৰু মানে এইটো এনেকৈ ধৰি টানিব একো হক নাই ন সিহঁতৰ চুলি ধৰি এজনী ছোৱালীক তলত পৰি আছে ঘূৰি আহিছে সিহঁতক সিহঁতি ইমান ডাঙৰ মানুহ হয় ইমান মানে কি কয় আনএডুকেটেড নিচিনা মানে ইলিটাৰেট নিচিনা কাম কৰিছে ৰেলৱে পুলিচ আছিল এজন মানুহেই আছিলে এজন মানুহেই আছিলে আগতে আছিলে তেওঁৱে চবকে এনেকৈ মানে আমি ষ্টুডেণ্টবোৰ আগত আছিলোঁ ছোৱালী আছিলোঁ ল'ৰা আছিলোঁ ল'ৰাক ডিঙি চেপিছে চাৰ্ট ফালি দিছে মোৰ ভাইটিক চাৰ্ট ফালি দিছে লাঠি চাৰ্জ কৰিছে এই ভাইটিক পূৰা হাত ফুলাই দিছে কালি ৰাতি বৰষুণৰ হেতৰ কিতাপ পত্ৰবোৰ কিছুমান টিটি গল এটি বাহিৰতে আছে কিতাপ পত্ৰবোৰৰ একো ঠিকানাই নাই ক'ত আছে আইডেণ্টি ক'ত আছে সব মানে বহুত দিগদাৰি আৰু সেইখিনিৰ কাৰণে প্ৰব্লেমবোৰ ফেচ কৰিবলগীয়া হৈছে চবে বাহিৰতে আছিলে কিতাপ পত্ৰবোৰ টিটি গ'ল কোন ক'ত যাব ঠিকনা নাই এতিয়া সেইকাৰণে সেইটোৱে যদি আমাৰ ওচৰ যদি এম এল এ কিবা আগতে হেল্প নকৰি দিলে এম এল এ ছাৰে ছাইন কৰি দিলে বুলি আমি শুনিছোঁ আমাৰ এই এৰিয়াখন এভিকশ্যন কৰাৰ কাৰণে তেখেতে ভাবিব কাম আছিলে আগৰ পৰা ষ্টে অৰ্ডাৰ থকাৰ পাছতো তাহাঁতি মানে ভাঙি দিলে আৰু সেইটো কোৰ্টৰো মানে সেইটো অপমান কৰা হ'ল সেইটোৰ প্ৰতি মানে একশ্যন লোৱা আমাৰ ষ্টুডেণ্টখিনিৰ জেন্টছ পুলিচে পূৰা ডিঙি ধৰি ধৰি টানিছে সেইখিনি ক্ষেত্ৰতো কিবা একশ্যন ল'লে ভাল হৈছিলে মানে আমাৰ ইউনিফৰ্মৰ একো ভেল্যু নাই এতিয়া আমি চবে কলেজলৈ ওলাইছিলোঁ তেতিয়া এনেকৈ আহিলে জে চি পি আহিলে তেতিয়া কলেজলৈ যাব নোৱাৰিলোঁ আমি চবে ইয়াতে আছিলোঁ তেতিয়া আমাৰ মানে আইডেণ্টি কাৰ্ড ধৰি ধৰি পূৰা টানি দিয়া নিচিনা জেন্টছ পুলিচ আছিল জেন্টছ পুলিচ আছিলে ইমান নাজানো অঁ জেন্টছ অঁ আৰু আমাৰ ষ্টুডেণ্টবোৰৰ গল মানে ডিঙিটো এনেকৈ চেপি দিছে মানে এই সৰু ছোৱালীবোৰৰ চুলি টানি দিছে ইমান সৰু সৰু ছোৱালী ল'ৰা ছোৱালীবোৰ আছিলে লাঠি চাৰ্জ কৰিছে ইউনিফৰ্মৰ থকা ষ্টুডেণ্টখিনিৰ একো থেতৰ ভেল্যু নাই আমাৰ চবে উঠি আহিব কাম আছিলে আমাৰ ষ্টুডেণ্টখিনিৰো আমাৰ ইউনিফৰ্মৰ একো ভেল্যু নাই সেইকাৰণে অসম চৰকাৰক কিনো ক'ম আৰু তাহাঁতি আমাক
এনেকে অবস্থাত আনি ডেভেলপ কৰিব বিচাৰিছে হেতুই আৰু জুনিয়ৰ কি কবা আমাক যদি কিবা কৰে কিবা একচন লোৱাত হেল্প কৰে হেতুই আৰু মানে এটো এনেকে ধৰি টানিব একো হক নাই ন হেতৰ চলি ধৰি এজনী ছালিক তলত পৰি আছে গুৰি আহিছে হেতাক হেতি ইমান ডাঙৰ মানুহ হয় ইমান মানে কি কয় আনএডুকেটেড নিচিনা মানে ইলিটারেট নিচিনা কাম কৰিছে এটো কোনে কৰিছে বুলি কব মানে ৰেলৱে পুলিচ না আসাম ৰেলৱে পুলিচ আছিল যেখানে টানিছিল ডিঙিছে এজন মানুহ আছিল এজন মানুহ আছিল আগতে আছিল তেওঁ সবকে এনেকে মানে আমি ষ্টুডেণ্টবোৰ আগত আছিলোঁ ছোৱালী আছিলোঁ ল'ৰা আছিলোঁ ল'ৰাক ডিঙি চেপিছে চাৰ্ট ফালি দিছে মোৰ ভাইটিক চাৰ্ট ফালি দিছে লাঠি চাৰ্জ কৰিছে এই ভাইটিক পুৰা হাত ফুলাই দিছে